নমস্কাৰ বন্ধুসকল। আজি আমাৰ হিয়াৰ মথু আৰু সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাৰ 100 বছৰীয়া জন্মদিন। আমি সকলোৱে জন্ম শতবৰ্ষ উদযাপন কৰি আহিছোঁ। এই উপলক্ষে মোৰ প্ৰিয় বন্ধু ডক্টৰ স্বৰূপজ্যোতি শইকীয়াই সুধাকণ্ঠৰ প্ৰতি উৎসৰ্গিত এটা বৰ সুন্দৰ কবিতা লিখি উলিয়াইছে আৰু মোলৈ আজি ৰাতিপুৱাই কবিতাটো পঠাইছে। মই আজি সুধাকণ্ঠলৈ শ্ৰদ্ধা জনাই আৰু স্বৰূপজ্যোতিলৈ ধন্যবাদ জনাই মই এই কবিতাটো পাঠ কৰিবলৈ লৈছোঁ। জন্ম শতবৰ্ষত ভূপেন হাজৰিকা সোঁৱৰণ, তোমাৰ সতে আকৌ মুখামুখি হ'ম। যাদুকৰী কণ্ঠৰ অপূৰ্ব লয়, পাৰ হৈ সময়ৰ সকলো সীমনা, আঁকোৱালি আকাশৰ পূৰ্ণ বিশালতা। হে আজন্ম সাধনাৰ আকৰ, তোমাৰ সতে আকৌ মুখামুখি হ'ম, সময়ে বজাব নুপুৰ। মেঘ দুন্দুভিৰ তালে তালে আমি হ'ম ধুনীয়া একোটা গান। স্বৰ্ণখচিত গল্পৰ তলমল পটভূমি অথবা কোনো উপন্যাসৰ কালজয়ী ক্ষণ। হে গীতিকাৰ, তোমাক অভিবাদন। কান্ধত কঢ়িয়াই শতিকাৰ বোজা, অতিক্ৰমী কণ্টকাকীৰ্ণ হেজাৰ যোজন, কুশল নিৰ্মাণ অভিনৱ গানৰ এই উদ্যান। পৰিচিত হৃদয়ৰ স্মৃতিৰ তোৰণ, অবিস্মৃততাৰ স্পন্দন, সফল কাৰিকৰী নিখুঁত অংকন। সহস্ৰ চেতনাৰ আলোকত ভাস্বৰ অবিৰত এই আয়োজন। হে কবি, কাৰ বাবে ৰচিলা নিপীড়িত কণ্ঠৰ উজ্জীৱিত গীত, কবিতাৰ শোভাযাত্ৰাত উচ্ছল প্ৰজ্ঞা। কাৰ বাবে পলকতে ৰচা নিৰন্ন নিশাৰ যন্ত্ৰণাৰ গান আৰু জোনাকী মেলাত নেজাল তৰাৰ সাধু। তোমাৰ বাবেই যুগজয়ী কবিতাত নিভৃত অলংকাৰ, হৃদয় আৰু বিবেকৰ অহৰ্নিশ ঝংকাৰ, ৰঞ্জিত ৰণাংগন কবিতাৰ প্ৰাংগণ। নিপুণ শব্দৰ অনুপম সজ্জা, প্ৰতিক্ষণ কঢ়িয়াই মানৱতাৰ ধ্বজা। অগণন স্বপ্নাতুৰৰ হেঁপাহৰ অংকুৰ, আমাৰ হাতৰ মুঠিত আজন্ম সাধনাৰ খোদিত আকৰ। অপৰাজিত দিনাংকত যুগমীয়া বাৰ্তা আৰু সভ্যতাৰ শুভংকৰ। ভূপেন দা।